নমস্কাৰ এসকে হ্যান্ডলুম চেনেলটোলৈ পুনৰবাৰ মহৰজ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিও মই খুব ধুনীয়া ধুনীয়া অইনদিনাৰ দৰে বহুত মৰম লগা পদ্মিনী কটনৰ জোৰা লৈ আহিছো আৰু যদি পছন্দৰ ভিতৰত পৰে আপোনালোকে স্ক্ৰিনশ্বট ৰাখি মোৰ হোৱাটছএপত যোগাযোগ কৰিব। খুবই মৰম লগা হয়, ৰেড কালাৰত থাকিব পদ্মিনী জোৰাটো আৰু লগতে আপোনালোকে মাত্ৰ 750 মাত্ৰ 750 টকাত আপোনালোকে বোৱা জোৰা পাব। যদি পছন্দ হয় তেনেহলে স্ক্ৰিনশ্বট ৰাখিব। মই মাত্ৰ আপোনালোকক এটা জোৰা দেখুৱাম আৰু বাকিখিনি আপোনালোকে হোৱাটছএপত কালেক্ট কৰিব, কালেকশ্যনখিনি দেখা পাব বা ফটোখিনি দেখা পাব, যিহেতুকে গোটেইখিনি কাপোৰ দেখুৱাটো সম্ভৱ নহয় আৰু ডিজাইনটো একেই হয়। এইটো জোৰা চাব পাৰে পিওৰ পদ্মিনী সূতাৰ হাতে বোৱা জোৰা। এয়া চাব খুব ধুনীয়া হয় আৰু আঁচলৰ ডিজাইনটো থাকিব এইখিনি, মাজৰ বুটাখিনি থাকিব এয়া ঝুমকা ডিজাইনত খুব ধুনীয়াকৈ ৰোলেক্স দিয়া আছে আৰু এই বুটাৰ ডিজাইনটো চাব খুবেই ধুনীয়া, খুব মৰম লগা ৰেড কালাৰত থাকিব চাদৰখন, মেখেলাখনো থাকিব ৰেড কালাৰত, এইখন থাকিব চাদৰ আৰু আপোনালোকে বুটাখিনি চাব কিমান ঘনকৈ দিয়া আছে বুটাখিনি। এইখন আহিব চাদৰ আৰু এইখন থাকিব মেখেলা, এইখন থাকিব মেখেলা। এয়া চাব পাৰে খুব সুন্দৰ আৰু ৰেড কালাৰত একেবাৰে মৰম লগা জোৰা এটা আৰু লগতে এইখিনি আহিব আমাৰ সাইড পটি আৰু ব্লাউজ পিস আৰু এই জোৰাটো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1850 টকাত। মাত্ৰ 1850 টকাত আপোনালোকে এইটো এটা খুব ধুনীয়া হাতে বোৱা জোৰা, যি নেকি আমাৰ পিওৰ পদ্মিনী সূতাৰ হয় আৰু পদ্মিনী সূতাৰ দামখিনি আপোনালোকে নিশ্চয় গমেই পায়, বহুতেই হয়, সেয়েহে এইটো জোৰা আপোনালোকে বহুত কম দামতে পাই আছে মাত্ৰ 1850 টকাত। মাত্ৰ 1850 টকাত আপোনালোকে এই জোৰাটো লাভ কৰিব পাৰিব। যদি পছন্দ হয় তেনেহলে স্ক্ৰিনশ্বট ৰাখি মোৰ হোৱাটছএপত যোগাযোগ কৰিব। একেবাৰে মৰম লগা হাতে বোৱা পিওৰ পদ্মিনী সূতাৰ জোৰা হয়। তাৰ পিছত নেক্সট মই যিটো কৈছিলো আমাৰ 750 মাত্ৰ 750 টকাত এটা বোৱা জোৰা আপোনালোকে ল'ব পাৰিব। সেই বোৱা জোৰাটো হ'ল এইটো জোৰা। এইটো জোৰা চাব পাৰে আঁচলৰ ডিজাইনটো থাকিব এইখিনি গ্ৰীণ আৰু ৰেড কালাৰে বুটা দিয়া আছে, মাজত ৰোলেক্স দিয়া আছে আৰু সৰু সৰু বুটা দিয়া আছে। পাৰীটো থাকিব আমাৰ ৰেড কালাৰত আৰু ইয়াৰ বহুখিনি কালাৰ আছে। কালাৰখিনি মই আপোনালোকে যদি এইটো জোৰা চাই পছন্দ হয় তেনেহলে আপোনালোকে হোৱাটছআপ কৰি দিব। আপোনালোকে পাৰীটো ৰেড কালাৰতে পাব, বাকিখিনি আপোনালোকে আঁচল বা মাজৰ যিখিনি বুটা থাকে সেইখিনি আপোনালোকে অকমান বেলেগ বেলেগ কালাৰত পাব। এয়া থাকিব আঁচলৰ ডিজাইনটো, এয়া মই গাত লৈ দেখুৱাই দিছো, খুব ধুনীয়া হয়, কটন বেষ্ট জোৰা হয়। এইখিনি আমাৰ যদি পছন্দৰ ভিতৰত পৰে আপোনালোকে ল'ব পাৰিব মাত্ৰ 750, মাত্ৰ 750 টকাত এইটো জোৰা ল'ব পাৰিব। কিন্তু এই জোৰাটোত আপোনালোকে ব্লাউজ পিস নাপাব। খুব সুন্দৰ হয়, সিম্পল জোৰা হয়। যদি পছন্দ হয় তেনেহলে এইটো বাজেটত আহিলে ল'ব পাৰিব মাত্ৰ 750, মাত্ৰ 750 টকাত আপোনালোকে ফ্ৰী শিপিঙত ঘৰতে বহি ল'ব পাৰিব। যদি পছন্দ হয় ল'ব। আৰু যদি আমাৰ এই চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰি দিব। আৰু দোকানলৈ সকলোকে পুনৰবাৰ মই এসকে হ্যান্ডলুম দোকানখনলৈ স্বাগতম জনাইছো। লগতে আজি এই ভিডিওটোৰ পৰা মই বিদায় মাগিছো। নেক্সট ভিডিওত আপোনালোক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে।